আজি যেন নিজম পৰি গ'ল অসমৰ আকাশ বতাহ, নিজম পৰি ৰ'ল সেই অসমীয়া ভাইৰ সুৰ। সকলোৱে মৰমৰ শ্ৰদ্ধাৰ দীপক শৰ্মা এতিয়া মাথো কেৱল এক দুঃসহ স্মৃতি। যিজন মানুহে জীৱনৰ প্ৰতিটো দিন বাঁহীৰ সুৰেৰে জীয়াই আছিল, আজি তেওঁক শেষ বিদায় জনাইছে তেওঁৰ এই সহযোগী বাঁহী বাদকসকলে আৰু তেওঁৰ এই সৃষ্টিৰে। এয়া কেৱল এটি বিদায় নহয়, এয়া এক গভীৰ শ্ৰদ্ধাঞ্জলি। এজন শিল্পীৰ বাবে তেওঁৰ সৃষ্টিকৰ্মৰ যে শেষ শ্ৰদ্ধাঞ্জলি হ'ব, তাৰ এক আৱেগিক দৃষ্টান্ত। জীৱনৰ ৰাগিনী শেষ হ'ল, কিন্তু বাঁহীৰ সেই অমৰ সুৰ চিৰদিন বাজি থাকিব অসমীয়াৰ হৃদয়ত।